মিউজিয়াম ও ক্লোরাইটজৰি টুলপার চলি থকার সময়তে গোয়ালপরত বিধায়ক এ কে রশিদ আলমর পুতলিকা দাহ করে উত্তাল প্রতিবাদ সাব্যস্ত করে বিজেপির যুব মোর্চার কর্মকর্তা সকলে। চহৰৰ নতুন বজাৰত বাগপুৰৰ বিধায়ক চেয়াৰমান আলীৰ পিছত গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক এ কে রশিদ আলমে চেয়াৰমানৰ সুৰত সুৰ মিলাই মিয়া মিউজিয়ামক লাগে বুলি মন্তব্য কৰাক লৈ গোৱালপাৰা চহৰত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে বিজেপিৰ যুৱ মৰ্চাৰ কৰ্মকৰ্তাসকলে। প্ৰতিবাদকাৰীসকলে বিধায়ক এ কে রশিদ আলম মৰ্দাবাদ ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে। যোৱা কিছুদিন পূৰ্বে আপোনালোকে গম পায় বৰপেটাৰ বাগবৰ সমষ্টিৰ কংগ্ৰেছী বিধায়ক চেয়াৰমান আলীয়ে অসমৰ কলাক্ষেত্ৰত যিখিনি মিয়া মিউজিয়াম লাগে বুলি যি মন্তব্য দাঙি ধৰিছিলে সেই বিপক্ষৰ বিতৰ্ক শেষ নহওঁতে যোৱাকালি আকৌ এ কে রশিদ আলমে আমাৰ গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক তেওঁ সেই চেয়াৰমান আলীৰ সপক্ষে আকৌ এটা মন্তব্য দি পেলাই তেওঁ আকৌ মিউজিয়াম লাগে বুলি তেওঁ এটা মনকট মন্তব্য দিছিলে। এইটোত আমি সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ, লগতে ভাৰতীয় জনতা যুৱ মৰ্চাৰ আমি তীব্ৰ বিৰোধিতা এই কথা জনাই দিওঁ তেওঁক, লগতে সতৰ্কও দিছোঁ যাতে ভাৰতীয় জনতা যুৱ মৰ্চাৰ প্ৰত্যেকজন কাৰ্যকৰ্তাৰ শৰীৰত থকা শেষ বিন্দু তেজলৈকে তেওঁৰ আমি এই বিৰোধিতা কেতিয়াও মানি ল'ব নোৱাৰোঁ। আৰু সংগতে কলাক্ষেত্ৰতো কিয় অসমৰ কোনো এজন চুকে কোণে তেওঁলোকে মিয়া মিউজিয়াম হ'বলৈ আমি দিব নোৱাৰোঁ। আৰু আমি ভাৰতীয় জনতা যুৱ মৰ্চাই তেওঁক স্পষ্টভাৱে জনাই দিছোঁ তেওঁলোকে সাম্প্ৰদায়িক আৰু এই নিজ মানসিকতাৰে তেওঁলোকে ৰাজনীতি কৰা বাদ দি তেওঁলোকে উন্নয়নৰ ৰাজনীতি কৰক, সাম্প্ৰদায়িক ৰাজনীতি বাদ দিয়ক। আৰু মই তেওঁলোকে স্পষ্টভাৱে জনাই দিছোঁ গোৱালপাৰা পূব সমষ্টি কংগ্ৰেছী বিধায়ক এ কে রশিদ আলমৰ দৰে নিজ আৰু অকৰ্মণ্য বিধায়ক হৈতে পূব সমষ্টিত আৰু আগতে অহা নাছিল আৰু ভৱিষ্যতে হয়তো নাহিব। লগতে মই ভগৱানক প্ৰাৰ্থনা জনাইছোঁ অন্তৰে এনেকুৱা অকৰ্মণ্য বিধায়ক যাতে আৰু পূব সমষ্টি আমাৰ কেতিয়াও নাহে। লগতে মই আৰু এটা কথা তেওঁক স্পষ্টভাৱে জনাই দিওঁ, সুদূৰ ভৱিষ্যতে যদি তেওঁ আকৌ যদি কংগ্ৰেছী বিধায়কজনে যদি আকৌ অসমীয়া বা অসম বিৰোধী এনেকুৱা মন্তব্য দিয়ে তেওঁলোকে ইয়াতকৈও ভয়ংকৰ পৰিস্থিতি হ'ব বুলি মই সতৰ্কবাণী দিছোঁ। লগতে মই তেওঁক জনাই দিছোঁ যে তেওঁৰ দৰে অকৰ্মণ্য নিষ্কৰ্মা বিধায়ক আমি ভাৰতীয় জনতা যুৱ মৰ্চাৰ গোৱালপাৰা জিলা সমিতিয়ে এজন এক্সিডেণ্টেল MLA হিচাপে মই তেওঁক ঘোষণা কৰিলোঁ। ব্যুৰ' ৰিপৰ্ট, News Nest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.